অখিল গগৈ ডাঙৰীয়া আবুল তাবুল কথা কয়, তেওঁ আবুল তাবুল কথা কয়, জঁপিয়াই পৰে, বেলেগে কুৱেশ্যন মানে তাতে জঁপিয়াই পৰে, আৰু তেওঁ আচলতে সমষ্টিৰ কথা অলপ চলপ কয়, তাৰপাছত জঁপিয়াই ফুৰে, আৰু তেওঁ আবেলি কোনোদিনে নাথাকে। আপুনি যদি বিধানসভাৰ ৰেকৰ্ডখন চাই, আবেলি অখিল গগৈ কেতিয়াও নাথাকে। মানে মই কালি ভাবি ভাবি এটা কথা উলিয়াইছোঁ যে যেতিয়ালৈকে টিভি কেইটা এক্টিভ হৈ থাকে তেতিয়ালৈকে আচলতে অখিল গগৈ থাকে। আবেলিটো টিভিত চিনেমা আহি যায়, আবেলিটো টিভিত চিনেমা আহি যায়, চিনে টক শ্ব' আহি যায়, সেইখিনি সময়ত অখিল গগৈ ডাঙৰীয়া বিধানসভাৰ পৰা অন্তৰ্ধান হয়। আগবেলা যিহেতু টিভিত বিধানসভাখন লাইভ হয়, গতিকে তেওঁ ঘনে ঘনে ওলাই যায়, বাহিৰলৈ ওলাই যায়, বিধানসভাত কিবা এটা ক'লে কৈ লগত লগত দৌৰি গৈ বাইদ দি গুচি আহিলে। আমিতো ওলাই নাযাওঁ, আমি যি বিধানসভাত এবাৰ সোমালোঁ একেবাৰে আবেলি শেষ কৰি বিধানসভাৰ পৰা ওলাই যাওঁ। অখিল গগৈ বিধানসভাৰ পৰা সোমোৱা ওলোৱা মিনিমাম 20 বাৰ কৰে। কিয় কৰে? বিধানসভাত কিবা এটা ক'লে আৰু টিভিত গৈ বাইদ দি দিলে, আকৌ ওলাই আহিলে, আকৌ বিধানসভাত সোমালে, কিবা এটা ক'লে, আকৌ বাইদ দিলে। মানে তেওঁৰ মূল উদ্দেশ্যটো হ'ল টিভি। আপোনালোকে তেওঁক পগলা কৰিছে আচলতে, আপোনালোকে চুঙাবিলাক চাই চাই তেওঁৰ কিবা এটা হৈছে। গতিকে তেওঁ যেতিয়া টিভি থাকে তেতিয়া বিধানসভাত থাকে, যেতিয়া টিভি নাথাকে তেতিয়া বিধানসভাত নাথাকে। কালি গুৰুত্বপূৰ্ণ কথাটো হ'ল যে তেওঁ এমেণ্ডমেণ্ট আনিছিলে, এখন বিল আহিছিল, দহুৱাৰ এখন বিল আহিছিল, বিলখনত তেখেতে এমেণ্ডমেণ্ট আনিছিল। নিজে এমেণ্ডমেণ্টটো নাথাকিলে নাথাকি ক'ৰবাত অন্তৰ্ধান হৈ গুচি গ'ল। তাৰমানে কি, সেইখিনি সময়ত টিভিৰ লাইভ নাই। টিভি যেতিয়া লাইভ নাথাকে অখিল গগৈ ডাঙৰীয়া পলাই পত্ৰং দিয়ে, আবেলি অখিল গগৈ ডাঙৰীয়া নাথাকে। ছিৰিয়াছ পলিটিচিয়ানে সেইটো কাম নকৰে, তেওঁ নিজকে ইমান জানা বুলি কয়, মোকতো বাৰে বাৰে কৈ দিয়ে সদায় পঢ়া শুনা কৰি নাহে, পঢ়া শুনা কৰি নাহে। আৰে আমি কি কম পঢ়া শুনা কৰা নেকি? তেওঁ কটন কলেজত পঢ়িছিল, মই আৰ্য বিদ্যাপীঠত পঢ়িছিলোঁ, সিমানেইতো ডিফাৰেঞ্চ, আমাতকৈ অলপ বেছি চোকা, সিমানেইতো হয়। কিন্তু বিধানসভাত মই তেখেতকৈ ডাঙৰ, কেনেকৈ ডাঙৰ? মই 13 বছৰ MLA হৈছোঁ, তেওঁ 3 বছৰে MLA হৈছে, মই 32 বছৰ বয়সত MLA হৈছোঁ, তেখেত 45 বছৰ বয়সত MLA হৈছে। গতিকে ডিফাৰেঞ্চ ক'ৰবাত নহয় ক'ৰবাত চবৰে থাকিব। তেওঁ মোতকৈ চোকা, মই মানি ল'লোঁ, কিন্তু আমি তেওঁ কোৱাৰ দৰে নপঢ়া নুশুনা মানুহ নহয়। তেওঁ প্ৰত্যেক দিনাকৈ আপুনি পঢ়ি আনাহে পঢ়ি নাহে, আৰে আমি কি নপঢ়া নুশুনাকৈ এইখিনি পালোঁ নেকি? আমি নপঢ়া নুশুনাকৈ কি মন্ত্ৰী ফাইলত চহী কৰি আছোঁ নেকি? তেওঁ বেছি জানে বাৰু আমাতকৈ, বেছি জানা মানুহে, ছিৰিয়াছ মানুহে কেতিয়াও বিধানসভাৰ পৰা পলাই ফুৰিব নালাগে, আৰু নিজৰ যেতিয়া কুৱেশ্যন থাকে তেতিয়া বিশেষকৈ পলাই ফুৰিব নালাগে। তেওঁ এইটো যাতে নকৰে তাৰ প্ৰতি তেখেতৰ প্ৰতি মোৰ আহ্বান। ৰাণা গোস্বামী বিজেপিলৈ আহিব নে নাহিব মই নাজানো, কিন্তু যিটো খবৰ শুনি আছোঁ মই, ৰাণা গোস্বামী যদি ডাঙৰীয়াই যদি কংগ্ৰেছ সঁচাকৈ ত্যাগ কৰিছে, মই বিজেপিলৈ আহিলেতো বেয়া নাপাম, মই ভাল পাম। ৰাণা গোস্বামী ডাঙৰীয়াৰ লগত একেলগে কংগ্ৰেছ কৰিছিলোঁ, আৰু তেখেত এজন উজনি অসমৰ ভাল নেতা, যোৰহাটৰ খুব সবল নেতা আছিলে, যোৱাবাৰো মাত্ৰ কেইহাজাৰমান ভোটৰ ব্যৱধানত তেখেত হাৰিছিলে। গতিকে তেখেতে যিহেতু কংগ্ৰেছত কষ্ট পাইছে, আৰু কংগ্ৰেছত তেওঁলোকে কষ্ট পাবই, একচুৱেলি কংগ্ৰেছৰ ৰকিবুল হুছেইন ডাঙৰীয়াৰ যিটো দপদপনি, কংগ্ৰেছত যেনেকৈ ৱাজিদ আলী চৌধুৰী ডাঙৰীয়াৰ দপদপনি, ভূপেন বৰা ডাঙৰীয়া কেতিয়াবা নাইকিয়া হৈ যাব, ৰাণা গোস্বামী আৰু আগতেই নাইকিয়া হৈ গৈছে। গতিকে কষ্টত থকাতকৈ, কংগ্ৰেছত কষ্ট থকাতকৈ ৰাণা গোস্বামী ডাঙৰীয়া যদি বিজেপিলৈ আহে, মই আদৰণি জনাম বিজেপিৰ এজন কাৰ্যকৰ্তা হিচাপে। আমাক দলে দায়িত্ব দিলে যে আমি কাজিৰঙা সমষ্টিৰ আমাৰ কাৰ্যকৰ্তাসকল, যিসকল আমাৰ দায়িত্বত আছে, যিসকল আমাৰ জিলা সভাপতি, যি জিলাৰ বিষয়ববীয়া আৰু আমাৰ মণ্ডলৰ সভাপতিসকল, মৰ্চাৰ সভাপতিসকল, সকলোকে আমি লগ ধৰি তেখেতলোকৰ মতামত, কোনে প্ৰাৰ্থিত্ব পাব লাগে তেখেতলোকৰ মতামত ল'ব লাগে। সেইকাৰণে আজি আহি ইয়াত উপস্থিত হ'লোঁ। আমি বোকাখাটলৈ গ'লোঁ, তাতে গোলাঘাটৰ কাৰ্যকৰ্তাসকলৰ লগত মিলিত হ'লোঁ। ইয়াতে আমি হোজাই আৰু কলিয়াবৰৰ 2খন জিলাৰ বিষয়ববীয়াসকলৰ লগত মিলিত হ'লোঁ, তেওঁলোকৰ মনৰ ভাৱ বুজিলোঁ, তেখেতলোকে কাক টিকট দিব লাগে আমাক ক'লে, আমি সেইটো দলৰ আগত গৈ অৱগত কৰিম, দলক আমি ৰিপৰ্ট দিম, দলে সিদ্ধান্ত ল'ব। আৰু এটা কথা ঠিক যে আমাৰ প্ৰত্যেকগৰাকী ব্যক্তিয়ে এটা কথা দৃঢ়তাৰে কৈছে যে আমি কাৰোবাৰ নাম কৈছোঁ, কিন্তু যদি তেওঁক নিদিয়েও আমাৰ কোনো দুখ পাবলগীয়া নাই, কাৰণ আমি দলৰ লগত আছোঁ। এইটো কথা মই ক্লিয়াৰলি কৈছোঁ, বিজেপি দলৰ এইটোৱে অত্যন্ত এটা গুৰুত্বপূৰ্ণ কথা, বা সকলোতকৈ ধনাত্মক, সকলোতকৈ পজিটিভ ছাইড, যে ইয়াতে কোনোৱে নকয় অমুকক টিকট নিদিলে আমি দল নকৰোঁ, অমুকক টিকট নিদিলে আমি দল ত্যাগ কৰিম, এইটো আমাৰ দলত নহয়, এইটো বিজেপি দলত নহয়। মই গোলাঘাটতো সকলোকে লগ কৰিলোঁ, ইয়াতো হোজাই আৰু আমাৰ কলিয়াবৰৰ লোকসকলক লগ ধৰিলোঁ, সকলোৱে ক'লে যে মই অমুকৰ নাম কৈছোঁ,
বা কেইগৰাকী মানে কৈছে যে দলৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত তথাপিতো কিছু ব্যক্তিয়ে ক'লে যে মই অমুকৰ নাম কৈছোঁ কিন্তু তথাপিতো আমাৰ একো নাই এইগৰাকী ব্যক্তিয়ে টিকট নাপালেও দলে যাক দিয়ে আমি তাৰ লগতে আছোঁ এইটো বিজেপিত হয় কাৰণ বিজেপি এটা সুশৃংখলিত পাৰ্টি বিজেপিত সকলো কাৰ্যকৰ্তাই দলৰ সিদ্ধান্ত মানে সিদ্ধান্ত গ্ৰহণ কৰে আৰু সেইকাৰণে আমি ৰাইজৰ আগত ভালদৰে যাব পাৰোঁ আৰু ইলেকশ্যনতো আমি জিকোঁ এবাৰো ব্যতিক্ৰম নহ'ব কাজিৰঙা ছিটত আমি 100% জিকিম কেইবালাখ ভোটৰ ব্যৱধানত জয়লাভ কৰিম।